আমাৰ মণিপুৰ ব্লকৰ অন্তৰ্গত 5 নং বাজবাৰী বজাৰ পাৰঘাট। এই পাৰঘাটত যদি আপোনাৰ দক্ষিণে কীৰ্তনপাৰাৰ পৰা আৰম্ভ কৰি মন্যাপাৰালৈকে কমচে কম 50-60খন গাঁও আছে। এই গাঁওখনৰ মানুহখিনি আমাৰ যথেষ্ট অসুবিধা হৈছে। আগতে এটা ৰাস্তা আছিল 2 নং বাজবাৰী হৈ কীৰ্তনপাৰাৰ পৰা আপোনাৰ ডাঙাইগাঁওলৈকে, সেইটোও ঠিক নাই বৰ্তমান। এই পাৰঘাটটো এতিয়া গুৰুত্বপূৰ্ণ পথ হৈ আছে, কিন্তু ইয়াত আপোনাৰ এখন পকী দলঙৰ খুবেই প্ৰয়োজন। আপোনালোকে চাব পাৰিব, এই দলংখন দেখাই দিয়ক। এই দলংখন আমি বাঁহৰ শাকো মাজে মাজে ৰাইজৰ কাঠি ধন মাঙি দিয়া হয়, কিন্তু ইয়াত স্থায়ী কোনো সমাধান নাই। আমাৰ ওচৰতে গাঁওখনৰে বিধায়ক আছে, আমাৰ এই সমষ্টিৰ বিধায়ক খন্দকাৰ চাহাব, তেওঁৰ ঘৰৰ ইয়াতে, কিন্তু তেওঁ কোনো কাণসাৰ দিয়া নাই। আৰু আমাৰ যিজন সাংসদ আছে আব্দুল খালেক ডাঙৰীয়া, তেখেতেও আমাৰ ইয়াত আহি কোনো সমস্যা লোৱা নাই। আমাৰ খৰালি কালত কিবা কিবি কৰি আপোনাৰ বাঁহৰ শাকো দি পাৰ হোৱা যায়, কিন্তু বাৰিষা হ'লে আমাৰ এই মাণিকপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু লগতে চাৰিওফালে গোলাপাৰা হাইস্কুল, 5 নং বাজবাৰী এম ই মাদ্ৰাছা, এইফালে আপোনাৰ 7 নং বাজবাৰী এম ই স্কুল, এই এলেকাৰ যিমান ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী শিক্ষক আছে, তেওঁলোকে পাৰাবাৰ কাৰণে যথেষ্ট অসুবিধা হয়। আৰু সাধাৰণ মানুহৰ খুবেই অসুবিধা হৈছে, তেওঁলোকে সময়মতে ক'তো যাই নাপায়। আমি এইটোৱে প্ৰশাসনৰ তৰফৰ পৰা প্ৰশাসনক আহ্বান জনাইছোঁ যাতে আমাৰ ইয়াত এখন স্থায়ী সমাধান কৰি এখন পকী দলঙৰ ব্যৱস্থা কৰি দিয়ে। হয়, এতিয়া মানে কি আপোনাৰ মৰণক্ষৰণ কৰি যাব লগা হৈ আছে, এতিয়া উপায় নাই। এতিয়াতো আমি যাবই লাগে, ল'ৰা ছোৱালী স্কুলত যাবই লাগে, ল'ৰা ছোৱালী মহাবিদ্যালয়ত যাবই লাগে, কিন্তু তেওঁলোকৰ যথেষ্ট অসুবিধা হৈছে। থাকিব লাগে, টাইমত আমি ক'ৰবাত যাব নোৱাৰোঁ, টাইমত যাব হ'লে আগে এনে আধা ঘণ্টা এক ঘণ্টা ৰখি থাকিব লাগে, আমাৰ অসুবিধা হৈছে। দলংটো সোনকালে দিলে আমাৰ ভাল হয় অলপ। চৰকাৰক কি জনাব যিটো চৰকাৰক এতিয়া এই জনসাধাৰণ জনাব লাগে যে দলংটো দিলে আমাৰ ৰাইজৰ ভাল হয়, আমাৰ সুবিধা হয়, অহা যোৱাৰ কাৰণে আমাৰ ভাল হয় অলপ। এইটো কোনটো নদী? বানাক নদী। কোনটো ঠাই? এইটো বাঁচবাৰী কৰ বাঁচবাৰী। যাতায়াত ক্ষেত্ৰত বহুত অসুবিধা হৈছে, অসুবিধা হৈ আছে আমাৰ অলপ বৰষুণ দিলে, একেলগে ক'ৰবাত যাব ওলালে টাইমত নাপাওঁ, বানপানীৰ সময়তো বহুত সমস্যা, বহুত অসুবিধা হয় আমাৰ।